Namaskar. আপোনালোক সকলোকে পুনৰবাৰ আমাৰ পেজ লক্ষ্মী কাহ-পিতল ভাণ্ডাৰলৈ স্বাগতম জনাইছোঁ। যিহেতু দেৱালী আহি পাইছেহি গতিকে আমাৰ এবিলাক নতুন ষ্টক আহিছে। এবিলাক দেখিছে চাকি, ধূপদানি, গছা, এবিলাক সৰুৰ পৰা ডাঙৰলৈকে আছে। 100 টকাৰ পৰা 300 টকা, 350 টকা তেনেকুৱা হয় ইয়াৰ দাম। আৰু ইয়াত এনেকুৱা চাকিবিলাকো আছে। আৰু এয়া তামৰ প্লেট আছে, এয়া পূজা কৰা তামৰ প্লেট আহিছে। আৰু এইফালে বাহিৰত এইটো ডাঙৰ গছা কেৰাহী আছে। আৰু ইয়াত আছে এইবিলাক পিতলৰ হেতা। চাকিখিনি চাওক, আপোনালোকক আকৌ এবাৰ দেখাই দিছোঁ। এইবিলাক ষ্টেণ্ড থকা চাকি, এইবিলাকৰ দাম 300 টকা। আৰু এইটো ষ্টেণ্ড নাই, এয়া 280 টকা, 250 তেনেকৈ হয় দামবিলাক। আৰু এইফালে আছে পিতলৰ হেতা আৰু এইবিলাক পূজা থালি। এইখন হৈছে ডাঙৰ তামৰ থালি। এইফালে আছে আৰু এইফালে এইখিনি চাকি আছে, ধূপদানি আছে আৰু এনেকুৱা ডিজাইনৰো আছে। আৰু এইফালে আছে চচপেন আছে, এইবিলাক এইফালে টৌ আছে, সৰু টৌ আছে, ডাঙৰ টৌ। আৰু এইফালে ওপৰত আছে কেৰাহী হয়, পিতলৰ কেৰাহী। এইবিলাক তামৰ, এইখন কাঁহৰ টে হয়। আৰু এইফালে এইবিলাক ডাঙৰো আছে, সৰু আছে। চাকিখিনি আকৌ দেখাই দিছোঁ, এনেকুৱা লাগিলে ডিজাইন থকা এনেকুৱাও পাব, সৰুও পাব। এইফালেও আছে ঘণ্টা আছে, সৰু সৰু ঘটি আছে, গিলাচ আছে, এইবিলাক। আৰু আমাৰ ইয়াত পূজাৰ সামগ্ৰীবিলাকো ৰখা হয়, এইবিলাক বেলপাত। আকৌ এবাৰ ভালকৈ দেখুৱাই দিছোঁ। এইফালে সৰু প্লেট আছে, ডাঙৰো আছে, সৰুও আছে, এনেকুৱা হয় এইবিলাক। আপোনালোক আমাৰ প্ৰতিষ্ঠানলৈ আহক, আপোনালোকৰ যদি এনেকুৱা ধৰণৰ চাকি বা ধূপদানি, গছা, এনেকুৱা ধৰণৰ বস্তু যদি দেৱালীত প্ৰয়োজন হৈছে আহক, ডিস্কাউণ্ট দি থকা হৈছে। এইফালে নতুন এইবিলাক কাঁহী আহিছে ডাঙৰ। আৰু এইফালেতো বানকাঁহী, বটা, লোটা এইবিলাক আছে ইয়াতে। গছা এইখিনি দেখিবলৈ পাইছে, গছা আছে। আৰু এইফালে বানকাঁহী আছে, এইখিনি বটা হয়, ডাঙৰ বটা আছে, সৰু বটা আছে। এইখন চাওক ডাঙৰ বটা। এইফালে এইখিনি সঁফুৰা, এইখন নতুনকৈ আহিছে চৰ চৰাই। এইখন মই আপোনালোকক ওচৰৰ পৰা ভালকৈ দেখুৱাই দিছোঁ। এইখন চাওক নতুন ডিজাইন আহিছে, ইয়াত লা দিয়া নাথাকে। এইখন চৰ চৰাই, ইয়াতকৈ ডাঙৰ লাগিলেও আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। এইখন তলফালে দেখুৱাই দিয়া এবাৰ, এয়া চাওক এনেকুৱা ডিজাইন। ইয়াত মানে জইণ্টটোত লা দিয়া নাথাকে। বাকী বেলেগ এখন মই দেখুৱাই দিছোঁ আপোনালোকক। এইখনত দেখিবলৈ পাইছে এনেধৰণে লা দিয়া থাকে, সেইখনত একো নাই। নতুন ষ্টক ইমানখিনিয়ে আহিছে আৰু। আপোনালোকক যদিহে কিবা প্ৰয়োজন হয় আমাৰ প্ৰতিষ্ঠানলৈ আহক। ভিডিঅ'টো ইমানেই আছিলে, ধন্যবাদ।